অসম প্ৰকাশন পৰিষদে অসমৰ সাহিত্যৰ ক্রিয়েটিভ রাইটিংৰ এক উৎসাহ প্ৰদানৰ কাৰণে এক বঁটা ঘোষণা কৰিছিল। সেয়া হৈছিল প্ৰকাশন পৰিষদ সাহিত্য বঁটা। এই বঁটা আজি আপোনালোকৰ আগত আমি ফলাফল ঘোষণা কৰিবলৈ ওলাইছোঁ। এই বঁটাৰ নিৰ্বাচনৰ কাৰণে আমি পাঁচজনীয়া এখন নিৰ্বাচনী সমিতি গঠন কৰিছিলোঁ। এই পাঁচজনীয়া নিৰ্বাচক মণ্ডলীৰ অধ্যক্ষ আছিল অসম প্ৰকাশন পৰিষদৰ মাননীয় উপাধ্যক্ষ সুমন্ত চলিহাদেৱ। এই পাঁচজনীয়া সমিতিৰ অন্যান্য চাৰিগৰাকী সদস্য আছিল ডক্টৰ কৰবী ডেকা হাজৰিকা, ডক্টৰ দীপ্তি ফুকন পাটগিৰি, লীনা শৰ্মা আৰু উৎপল দত্ত। মুঠ আমি যি প্ৰপত্ৰ পাইছিলোঁ তাৰ সংখ্যা আছিল প্ৰায় 400। 400গৰাকী মাজৰ পৰা আমি এই আজি আমি মূল নিৰ্বাচনৰ মাজৰ পৰা আমি এগৰাকীক নিৰ্বাচন কৰিবলৈ ওলাইছোঁ। এই বঁটাৰ কাৰণে যিখন গ্ৰন্থ নিৰ্বাচিত কৰা হৈছে তাৰ লেখক আৰু প্ৰকাশক দুয়োগৰাকীকে 2,00,000 টকাৰে সন্মানিত বঁটাৰে সন্মানিত কৰাৰ বাবে 2,00,000 টকাকৈ তেখেতসকলক প্ৰদান কৰা হ'ব। আৰু আজি আমি এই গ্ৰন্থখনৰ লগতে বিচাৰকসকলে মনোনীত কৰা অন্য 5খন গ্ৰন্থৰ নামো ইয়াত উল্লেখ কৰিবলৈকে ওলাইছোঁ। বিচাৰকসকলে মনোনীত কৰা অন্য 5খন গ্ৰন্থ হৈছে ডক্টৰ দীপক কুমাৰ বৰকাকতিৰ হৃদয়ালয়, শ্ৰী তপন দত্তৰ নিঃশব্দ বাৰ্তালাপ, ডক্টৰ অপূৰ্ব শইকীয়াৰ চটৰ উৰহী, শ্ৰী জয়ন্ত মাধৱ বৰাৰ দেউল আৰু ডক্টৰ ৰবীন শৰ্মাৰ ফুলমতি এগাল জনা। আৰু এই বঁটাৰ কাৰণে চূড়ান্ত পৰ্যায়ত নিৰ্বাচিত হৈছে ডক্টৰ নন্দিতা দেৱীয়ে ৰচনা কৰা বঙল বহুদূৰ উপন্যাসখন। এই উপন্যাসখনৰ প্ৰকাশক জ্যোতি প্ৰকাশনৰ স্বত্বাধিকাৰী নগেন শৰ্মা। গতিকে আজিৰ এই বঁটাৰ যি ফলাফল, সেই ফলাফল মতে বঙল বহুদূৰ উপন্যাসখনে চূড়ান্ত পুৰস্কাৰটো লাভ কৰিছে, অৰ্থাৎ চূড়ান্ত বিজয়ী বুলি আমি ক'ব পাৰিছোঁ। আৰু এই উপন্যাসৰ ৰচয়িতা ডক্টৰ নন্দিতা দেৱী আৰু প্ৰকাশক শ্ৰী নগেন শৰ্মা। ABC News.